হরে কৃষ্ণ হরে কৃষ্ণ। তা আমি ইতিমধ্যে নব নৃসিংহদেৱৰ বিভিন্ন নামৰ দ্বাৰা কেনেকৈ নটা গ্ৰহৰ কোপদৃষ্টিৰ পৰা আমি মুক্তি পাব পাৰোঁ সেই সম্পৰ্কে আলোচনা কৰিছিলোঁ। আজি আমি ক'ব বিচাৰিছোঁ আমাৰ এইটো শেষ গ্ৰহ যে বুধ গ্ৰহৰ কোপদৃষ্টিৰ পৰা আমি কেনেকৈ হাত সাৰিব পাৰিম বা বুধ গ্ৰহৰ দোষ কেনেকৈ খণ্ডন কৰিব পাৰি। ইয়াৰ বাবে আমাৰ নৃসিংহদেৱৰ নামটো যি ল'ব লাগিব সকলোৱে ভালকৈ শুনিব, এইটো হৈছে ওম পাৱনা নৃসিংহাভ্যই নমঃ। মই আৰু এবাৰ গাই দিছোঁ, ওম পাৱনা নৃসিংহাভ্যই নমঃ। পাৱন মানে জানে পাপ বিনষ্টকাৰী, পাৱন যি পৰিত্ৰাণ কৰে। নৃসিংহদেৱক এই ৰূপত চুনচু নৃসিংহ বুলিও কোৱা হয়। চুনচু মানে হৈছে লক্ষ্মীদেৱী। লক্ষ্মীদেৱীয়ে এবাৰ নিজ স্তৰৰ ঘৰত, চুনচু বুলি কয় নিস্তৰ মানে আদিবাসীৰ ঘৰত জন্মগ্ৰহণ কৰিছিল, আৱিৰ্ভাৱ হৈছিল, আৰু য'তেই তেওঁ আৱিৰ্ভাৱ নহওক তেওঁ লক্ষ্মীদেৱী, আৰু এই কথা নৃসিংহদেৱে জানে। গতিকে আহি নৃসিংহদেৱে তেওঁক সেই আদিবাসীৰ কন্যাৰূপে যে আছে তাতেই তেওঁ স্ত্ৰী হিচাপে গ্ৰহণ কৰি সেই আদিবাসীৰ ঘৰতেই ঘৰ জোঁৱাই হিচাপে থাকিব লৈছিল। আৰু স্থানীয় যিবিলাক আদিবাসী লোক তেওঁলোকে আহি নৃসিংহদেৱক চুনচু নৃসিংহৰূপে আৰাধনা কৰিছিল, পূজা কৰিছিল, বিভিন্ন ধৰণৰ তেওঁক ভোগৰ সামগ্ৰী প্ৰদান কৰিছিল। গতিকে আমি যদি এই চুনচু নৃসিংহ অৰ্থাৎ পাৱন নৃসিংহ নাম উচ্চাৰণ কৰোঁ তেতিয়াহ'লে আমি যিটো বুধ গ্ৰহ তেওঁৰ কোপদৃষ্টিৰ পৰা বা বুধ দোষৰ পৰা আমি মুক্তি পাব পাৰোঁ। হৰে কৃষ্ণ।